এখন ভূৰ আৰু এক বিশেষ প্ৰতিবাদ অসম চৰকাৰৰ হাতত এই বস্তুটো নাই যে ৰুক্মিণী গাঁৱত পানী ৰচ যায় মই বৰ্তমান উপস্থিত আছোঁ ৰুক্মিণী গাঁৱৰ ৰুক্মিণী গাঁও বুলি ক'লেই যেন বৰষুণ আৰু কৃত্ৰিম বান্ধ কৃত্ৰিম বানৰ সমস্যা কেতিয়াও শেষ নহয় ৰুক্মিণী গাঁৱত আজি ৰুক্মিণীগাঁওবাসীয়ে এনেদৰেই প্ৰটেষ্ট কৰিবলগীয়া হৈছে এনেদৰেই আন্দোলন কৰিবলগীয়া হৈছে মোৰ সতীৰ্থ ইতিমধ্যে দেখুৱাইছে এখন বিশেষ ভোৰ নিৰ্মাণ কৰিছে তেওঁলোকে আৰু সেই ভূৰখনত তেওঁলোকে লিখিছে যে ডিজিটেল ইণ্ডিয়া আৰু স্মাৰ্ট চিটিৰ কথা পিছত ভাবক প্ৰথমতে ভাবক ৰুক্মিণীগাঁৱৰ কথা তাৰপিছত লিখিছে তেওঁলোকে থলুৱাই ইঞ্জিনিয়াৰে সমাধান কৰিব নোৱাৰিলে এইবাৰ আই আই টি ইঞ্জিনিয়াৰৰ সহায় বিচাৰক পি ডাব্লিউ ডি হাই হাই ললিপপ নালাগে আমাক ৱাটাৰ এম্বুলেঞ্চ লাগে জি এম চি মুৰ্দাবাদ জি এম ডি এ মুদাবাদ কৃত্ৰিম বানপানী সমস্যাৰ সমাধান লৈকে ইত্যাদি বিভিন্ন তেওঁলোকে শ্লোগান ইয়াত লিখি থৈছে এখন বিশেষ ভূৰ কলগছৰ তেওঁলোকে ভূৰ নিৰ্মাণ কৰিছে আৰু সেই ভূৰখনৰ ওপৰত তেওঁলোকে এনেদৰেই যিসমূহ তেওঁলোকৰ শ্লোগান আছে বা যিসমূহ তেওঁলোকে শ্লোগান লিখি আনিছে সেই শ্লোগানসমূহ এনেদৰেই তেওঁলোকে ইয়াত উপস্থাপন কৰিছে যাতে ৰাইজৰ চকুত পৰে যাতে চৰকাৰৰ চকুত পৰে যাতে তেওঁলোক এই শ্লোগানসমূহ বা এই গুৱাহাটীৰ ৰুক্মিণীগাঁওবাসীৰ যিসমূহ সমস্যা এই সমস্যাসমূহ যাতে জনপ্ৰতিনিধিৰ চকুত পৰে আমি ইতিমধ্যে ভোৰখন দেখুৱাইছোঁ ভোৰখনৰ ওপৰত লিখি থোৱা যিসমূহ শ্লোগান আছে শ্লোগানসমূহ দেখুৱাইছোঁ আমি এইবাৰ পৰিৱেশ দেখুৱাম ৰুক্মিণী গাঁৱৰ পৰিৱেশ দেখুৱাম এয়া ৰুক্মিণী গাঁৱৰ বিশেষ পৰিৱেশ দেখিছে নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি দেখুৱাইছোঁ এনেদৰেই আজিৰ দিনটোত যি দুপৰীয়াৰ ভাগত এজাক বৰষুণ আহিছিল প্ৰায় দহ মিনিটৰ পৰা পোন্ধৰ মিনিটযোৰা যি এক বৰষুণ আহিছিল তাৰপিছতে কিন্তু ৰুক্মিণী গাঁৱৰ এই অৱস্থা প্ৰায় একাঠলৈকে পানী আছিল বৰ্তমান পানী কমিছে যদিও কিন্তু ৰুক্মিণী গাঁৱৰ এই পথটোদি খোজকাঢ়ি যাব পৰা অৱস্থা নাই আৰু ইতিমধ্যে যি এন ডি আৰ এফ এছ ডি আৰ এফ বাহিনীৰ নাওসমূহ আছিল সেই নাওসমূহে ইতিমধ্যে তেওঁলোকে এইফালৰ এইফালেদি যিসমূহ লোক অহা যোৱা কৰে বা লোক ৰুপিণী গাঁৱৰ যিসমূহ বাসিন্দা আছিল সেই বাসিন্দাসকলক এইফালেদি অনবৰতে অনা নিয়া কৰি থাকিবলগীয়া হৈছে আৰু এনেদৰেই ৰুপ্মিণী গাঁওবাসী চলিছে প্ৰতিদিনেই তেওঁলোকে এনেদৰে এইফালে অহা যোৱা কৰিবলগীয়া হৈছে আমি যদি সোমবাৰৰ কথা কওঁ যোৱা যদি আমি সোমবাৰৰ কথা কওঁ সোমবাৰৰ পৰিৱেশ আমি ইতিমধ্যে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছিলোঁ যে ৰুক্মিণী গাঁৱৰ কেনেকুৱা অৱস্থা হৈছিল ৰুক্মিণী গাঁৱত কিমান পানী হৈছিল আমি দেখুৱাইছিলোঁ আচলতে এজাক বৰষুণতে এনেধৰণৰ অৱস্থাৰ সৃষ্টি হয় এই ৰুক্মিণী গাঁৱত আৰু ৰুক্মিণী গাঁওবাসীয়ে সেই হেতুকে এইবাৰ এক বিশেষ ব্যৱস্থা কৰিছে তেওঁলোকে পথলৈ ওলাই নাহি ৰাজপথলৈ ওলাই নাহি চৰকাৰক কোনো দিগদাৰ নকৰাকৈ কিন্তু এনেকৈয়ে কেইখনমান বেনাৰ পোষ্টাৰৰ জৰিয়তে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে ইতিমধ্যে আমি এইখন দেখুৱাইছোঁ যে গুৱাহাটী মহানগৰীৰ ৰুক্মিণী গাঁৱত আজি ভুৰ চলিছে ভূৰৰ ওপৰত লিখা আছে কেইটামান শ্লোগান আৰু সেই শ্লোগানকেইটাই আচলতে চৰকাৰ প্ৰশাসনৰ চকু এই ৰুক্মিণী গাঁৱৰ ওপৰত পেলাবনে নাই তেওঁলোকে সেই কথা চিন্তা কৰিছে যদিওহে যদিওবা এইখিনি চৰকাৰৰ চকুত পৰে তেতিয়াহ'লে ৰুক্মিণী গাঁৱৰ এই বানৰ সমস্যা ঠিক হ'ব যদি নপৰে তেতিয়াহ'লে ৰুক্মিণী গাঁওবাসীয়ে এনেদৰেই জীয়াতো ভুগিব লাগিব মূলতঃ কথা হ'ল গুৱাহাটী মহানগৰৰ এই ৰুক্মিণী গাঁও এনেদৰে এজাক বৰষুণত দহ পোন্ধৰ মিনিটৰ এজাক মুখলধাৰ বৰষুণৰ পিছতে কিন্তু এনেকুৱা অৱস্থা হয় তাৰপিছতে এয়া ৰুক্মি গাঁওবাসীৰ অভিনৱ প্ৰতিবাদ আমি যদি সমান্তৰালকৈ দেখুৱাওঁ জি এছ ৰোডৰ দৃশ্য মোৰ সতীৰ্থই ইতিমধ্যে দেখুৱাইছে যে জি এছ ৰোডৰ এনেকুৱা ধৰণৰ অৱস্থা বৰ্তমানেও জীয়াচত একাটো পানী হৈছে আৰু সেই একাটো পানীৰ ওপৰেদি দুচকীয়া চাৰিচকীয়া বাহনসমূহ অহা যোৱা কৰিছে আচলতে এনেকুৱা ধৰণেৰেই গুৱাহাটী মহানগৰখন চলিছে এয়াই সপোনৰ গুৱাহাটী মহানগৰ আৰু সেই সপোনৰ গুৱাহাটী মহানগৰখনত বৰ্তমান নাও চলিছে বৰ্তমান ৰাবাৰ বট চলিছে আৰু সেই ৰাবাৰ বটৰ ওপৰত উঠি গুৱাহাটী মহানগৰবাসী গুৱাহাটীখন পৰিভ্ৰমণ কৰিছে আমি যিসমূহ ইয়াৰ স্থানীয় বাসিন্দা আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম দাদা আপুনি ইয়াতে থাকে নিশ্চয় মই হেৰিয়াত থাকোঁ এই তোমাৰ হেগৰাবাৰী জীৱন কৃষ্ণ পথে মই এটা বন্ধুত খবৰ লগাইছিলোঁ দেখিছে ইতিমধ্যে আপুনি দেখিলেও মই সিমান ইয়াৰে বিষয়ে নাজানো কিন্তু পানী হয় বুলি জানো আৰু গেৰাণ্টি মই জীৱন কৃষ্ণ পথত থাকোঁ এই গুৱাহাটী মহানগৰী এনেকুৱা ধৰণৰ অৱস্থাৰ কথা কি ক'ব এতিয়া যে সদায় এনেকৈ এজাক বৰষুণতে পানী ৰুক্মিণীগাঁৱত আগতে পানী সিমান হৈছিল গুচি গৈছিল এই যে আপোনাৰ চুপাৰ মাৰ্কেটৰ ব্ৰীজখন বনালে তেতিয়াৰ পৰা মানে ইয়াত পানী বেছি হৈ গ'ল কিন্তু অসম চৰকাৰৰ হাতত এই বস্তুটো নাই যে ৰূপিনিকত পানী ৰ'দ কৰিব পাৰিব বাহিৰৰ কিবা টেকনিকেল কিবা আনিব লাগিব বা ইঞ্জিনিয়াৰ বাহিৰৰ আনিব লাগিব অসমত নাই তেনেকুৱা ইঞ্জিনিয়াৰ নাই অসমৰ চৰকাৰ বিফল হৈছে বিফল হৈছে নোৱাৰে ক্ষমতাই নাই ক্ষমতাই নাই অসম চৰকাৰৰ এই পানী ৰ'দ কৰিব পৰা বাহিৰৰ পৰা কিবা যদি ইঞ্জিনিয়াৰ চিঞ্জিনিয়াৰ আনে তেতিয়া যে হয়তো ৰ'দ কৰিব পাৰে পাৰে বহল নোৱাৰে গুৱাহাটীত থকাৰ দ্বাৰা আপোনাৰ কিমান বছৰ মইতো ইয়াতে বুঢ়া হৈ গ'লো তেতিয়াহ'লে আপুনি কওক যে সোমবাৰৰ যি পৰিৱেশ হৈছিল নাই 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 কোনো দিন হোৱা নাই ইয়াতে আপোনাৰ ধৰক এইটো পুলিচ পইণ্ট আছে এই পুলিচ পইণ্টৰ আপোনাৰ ওপৰেদি পানী গৈছে এজাক দুজাক বৰষুণ হ'লে সাধাৰণ পানী হয় বৰষুণ গুচি গ'ল পানীও গুচি গ'ল এতিয়া সেই নহয় সেইটো মানে এতিয়া খালত পৰিণত হৈছে পুখুৰীত পৰিণত হৈছে দহ মিনিট বৰষুণ দিলে গুৱাহাটী এনেকুৱা অৱস্থা দহ পোন্ধৰ মিনিট দিলে আপোনাৰ চেছ ৰুকীগাঁও চেছ বিশেষকে ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া গুৱাহাটী মহানগৰবাসীৰ মন্তব্য আৰু তেওঁলোকে কৈছে যে গুৱাহাটী মহানগৰবাসীত কোনোদিনে ঘটনা গুৱাহাটী মহানগৰত কোনোদিনে নঘটা এনেকুৱা ঘটনা এইবাৰ ঘটিছে কাৰণ প্ৰতি এজাক বৰষুণতে এজাক দহ পোন্ধৰ মিনিটৰ এজাক বৰষুণৰ পিছতে কিন্তু গুৱাহাটী মহানগৰবাসীৰ এনেকুৱা ধৰণৰ অৱস্থা হয় ইয়াত বাস কৰা লোকসকলে এনেদৰে জীয়াতো ভুগিবলগীয়া হয় মই পৰিৱেশসমূহ দেখুৱাই আছোঁ আমি সমান্তৰালকৈ পাঞ্জাৱাৰীৰ দৃশ্য দেখুৱালোঁ পাঞ্জাৱাৰীটো সেই একেই অৱস্থা একাঠো পানী সেই একাঠো পানীৰ মাজেৰে ছাত্ৰ ছাত্ৰীসকলে অহা যোৱা কৰিছে সেই একাঠো পানীৰ মাজেৰে দুচকীয়া চাৰিচকীয়া বাহনসমূহ আহিছে বহু বাহন বিকল হৈছে আমি ইতিমধ্যে এগৰাকী ছাত্ৰী ইতিমধ্যে স্কুটি বিকল হোৱাৰ আমি ছবিও আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছিলোঁ সমান্তৰালকৈ যদি আপুনি লক্ষ্য কৰে গুৱাহাটী মহানগৰী অকল ৰুক্মিণী গাঁও বা পাঞ্জাবাৰীয়ে নহয় সমান্তৰালকৈ জুৰুতো সেই সোমবাৰৰ যি বানপানী হৈছিল বা সোমবাৰৰ যি সেই কৃত্ৰিম বানপানী হৈছিল এজাক বৰষুণৰ ফলত সেই জুৰুত সম্পূৰ্ণৰূপে বৰি যোৱা দেখা পোৱা পোৱা গৈছিল জলমগ্ন হোৱা দেখা পোৱা গৈছিল গতিকে গুৱাহাটী মহানগৰীৰ এনেকুৱা ধৰণৰ সমস্যাই কেতিয়াও শেষ নহয় বুলি ইতিমধ্যে মন্তব্য কৰিছে অসমৰ চৰকাৰ বিফল হৈছে বুলি মন্তব্য কৰিছে যদিহে অসমৰ চৰকাৰ বিফল হৈছে সঁচাকৈ তেতিয়াহ'লে তেওঁলোকে বাহিৰৰ পৰা ইঞ্জিনিয়াৰ আনি গুৱাহাটী মহানগৰ প্ৰকৃত সমস্যাসমূহ যিসমূহ আছে কৃত্ৰিম বানৰ সমস্যাই হওক বা যান জোঁটৰ সমস্যাই হওক সেইখিনি যাতে পূৰ কৰে সেইখিনি যাতে সমস্যা সমাধান কৰে তাৰ বাবে ৰুক্মিণী গাঁওবাসীৰ লগতে গুৱাহাটী মহানগৰী খেটাৰ সুদুত্তৰ বিচাৰিছে